নমস্কাৰ এয়া কেছ ব্লক চপত গ্ৰাম ইমান দিনে আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জত ৰেজিষ্টাৰ কৰিবলৈ হ'লে এক্সেঞ্জ লৈ যাব লাগিছিল এক্সেঞ্জ অফিচ লৈ তাৰ বাহিৰে ৰিনিউৱেল কৰিবলৈ হ'লে ৰিনিউ কৰিবলৈ হ'লে এক্সেঞ্জ অফিচলৈ যাব লাগিছিল কিন্তু এতিয়াৰে পৰা নালাগে অনলাইনত ঘৰত বহিয়ে আপুনি কৰিব পাৰিব তাৰ বাবে কি কৰিব লাগিব প্ৰথমে আপোনাক যাব লাগিব এমপ্লয়মেণ্ট এক্সেঞ্জ প'ৰ্টেল নামৰ এটা ৱেবচাইট আছে সেইটো গুগলত গৈ এমপ্লয়মেণ্ট এক্সেঞ্জ পৰ্টেল লিখি চাৰ্চ কৰিলে পাই যাব তাৰ বাহিৰেও এই ভিডিঅ'টোৰ মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম তাতে ক্লিক কৰিলে আপুনি পোনপটীয়াকৈ এই ৱেবছাইটটো পাই যাব ইয়াতে যোৱাৰ পিছত ইয়াতে কেইটামান অপশ্যন আছে এটা হ'ল ৰেজিষ্ট্ৰেশ্যন এটা হ'ল ৰিনিউৱেল আৰু এটা হ'ল ৰি ৰেজিষ্ট্ৰেশ্যন ৰেজিষ্ট্ৰেশ্যন মানে যিসকলে এতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেওঁলোকে ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব বাকী দুটাৰ বিষয়ে পিছত ক'ম প্ৰথমে ৰেজিষ্ট্ৰেশ্যনটোৰ বিষয়ে কৈ আছো যিয়ে আগতে কেতিয়াও ৰেজিষ্ট্ৰেশ্যন কৰা নাই ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব তাৰপিছত ইয়াতে এটা কণ্টিনিউ অপশ্যন পাব তাতে ক্লিক কৰিব কৰাৰ পিছত ইয়াতে দুটা অপশ্যন পাব এপ্লাই উইথ আধাৰ এপ্লাই উইদাউট আধাৰ তাৰপিছত ৰেজিষ্ট ৰেজিষ্ট্ৰেশ্যন তিনিটা অপশ্যন দেখিবলৈ পাব এতিয়া আপুনি আধাৰ কাৰ্ড যদি আছে তেন্তে আধাৰ কাৰ্ডেৰে কৰিব পাৰিব যদি আধাৰ কাৰ্ড নাই তেন্তে এপ্লাই উইদাউট আধাৰত ক্লিক কৰি কৰাটোৱে বেছি ভাল হ'ব ইয়াতে দুটা মেইন অপৰৰ অপশ্যন দুটা দেখুৱাইছোঁ এপ্লাই উইথ আধাৰ এপ্লাই উইডাউট আধাৰ ধৰি ল'লোঁ আধাৰ কাৰ্ড আছে এপ্লাই উইথ আধাৰ ইয়াতে ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত আপুনি প্লিজ লগ ইন এইটো পাই যাব যিহেতু আপুনি আগতে লগ ইন কৰা নাই ৰেজিষ্টাৰ কৰা নাই সেয়ে তলত আছে লিখা আছে ৰেজিষ্টাৰ হিয়াৰ তাতে ক্লিক কৰিব তাতে ক্লিক কৰিলে এইটো পাইছে আহিব ইয়াতে নিজৰ ফুল নেম ইমেইল আইডি মোবাইল নম্বৰ পাছৱাৰ্ড বহুৱাব লাগিব পাছৱাৰ্ডত উল্লেখ আছে আঠৰ পৰা পোন্ধৰটা কেৰেক্টাৰ হ'ব লাগিব উইথ এটলিষ্ট ওৱান স্পেচিয়েল কেৰেক্টাৰ মানে এষ্টাৰ নাইবা এট দ্য ৰেট এনেকুৱা ধৰণৰ স্পেচিয়েল কেৰেক্টাৰ এটাত থাকিব লাগিব ওৱান নিউমেৰিক ওৱান স্মল কেছ এণ্ড ওৱান আপাৰ কেচ এটা মানে সৰু সৰু হাতৰ আখৰ থাকিব ডাঙৰ হাতৰ আখৰ থাকিব লাগিব সংখ্যাও থাকিব লাগিব তেনেকুৱা ধৰণে পাছৱাৰ্ডটো বনাব লাগিব ইয়াতে মই দেখুৱাই আছোঁ তেনেকুৱা এটা পাছৱাৰ্ড ধৰি ললোঁ পাছৱৰ্ডটোৰ ঠাইত পাছৱাৰ্ডটো লিখিব আপোনাৰ যি মন যায় দিব এটা ডাঙৰ হাতত দিব বাকীবিলাক সৰু হাতৰ দিব তাৰপিছত এট দ্য ৰেট নাইবা প্লাছ নাইবা ষ্টাৰ্ট তেনেকুৱা কিবা দিব দি তাৰপিছত সংখ্যা কিছুমান বহুৱাই ল'ব আৰু তাৰপিছত ষ্টেট চিলেক্ট কৰিব ষ্টেটটো অসমেই হ'ব যিহেতু আছাম ক্লিক কৰিব কৰাৰ পিছত ইয়াতে এটা কেপচা দেখা দেখিবলৈ পাব কেপচাত কিবা এটা সংখ্যা লিখা থাকিব নাইবা কিবা নাম্বাৰ লিখা থাকিব বা কিবা আখৰ লিখিব লিখা থাকিব যি লিখা নাথাকে কিয় কেপচা সলনি হৈ থাকে জেনেৰেলি ইয়াতে যিবিলাক কেপচা দিছে সংখ্যা দিছে নাম্বাৰ দিছে এই নাম্বাৰটো ইয়াতে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত ছাবমিট বটনত ক্লিক কৰি কৰিব পাৰিব আৰু যিসকলে আগতে ৰেজিষ্ট্ৰে ৰেজিষ্ট্ৰেশ্যন কৰিছিল অনলাইন হওক অফলাইন হওক ক'ৰবাত কৰিছিল তেওঁলোকৰ ওচৰত এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে তেওঁলোকে ৰিনিউলত গৈ কণ্টিনিউ কৰিব ৰিনিউৱেলত কণ্টিনিউ কৰাৰ পিছত ইয়াতো এই একেই অপশ্যন পাব এপ্লাই উইথ আধাৰ এপ্লাই উইডাউট আধাৰ মানে প্ৰথম অৱস্থাত আপোনাক ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ কৰাৰ পিছতহে বাকী লেভেলবিলাক হয়তো দেখুৱাব ময়ো এতিয়ালৈকে কৰা নাই আৰু যিসকলে ৰেজিষ্টাৰ আগতে কৰিছিল হয়তো কিবা ভুল ৰৈ গৈছিল তেওঁলোকে ৰিৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে একেই ছিষ্টেম মুঠতে প্ৰথমে গৈ আপোনাক ৰেজিষ্টাৰ কৰি ল'ব লাগিব তাৰপিছত বেলেগ অপশ্যনবিলাক আহি যাব লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ এনেধৰণৰ বা বাতৰি পাবলৈ তথা শিক্ষামূলক ভিডিঅ' পোৱাৰ কাৰণে লগতে জব বা চাকৰি সম্পৰ্কীয় তথ্য লাভ কৰিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰে তো আজিলৈ এইখিনি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব ধন্যবাদ হ'ব সন্ধিয়া